ট্ৰেণ্ডিবুলছন ডালাষ্ট্ৰীট চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ফ্ৰেণ্ডছ। এই ভিডিঅ'টো আপোনালোকৰ কাৰণে অতি প্ৰয়োজনীয় ভিডিঅ' হ'ব। যদি আপোনালোকে শেষলৈকে চাই নিশ্চয় উপকৃত হ'ব। যিসকলে ইনভেষ্টৰে লং টাৰ্ম ষ্টক বিচাৰি আছে আৰু এই বছৰটোত 23 ইয়াৰত যদি আপোনালোকে ষ্টক বিচাৰি পোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'টো শেষলৈকে চাব। নিশ্চয় আপোনালোকে কোনবোৰ ষ্টক কিনিলে আপোনালোকৰ 23 পিছত ভাল প্ৰফিট হ'ব আৰু এইবোৰ ষ্টক এতিয়া বহুত ডিছকাউণ্ট প্ৰাইজত আছে আৰু হয়তো ইয়াতকৈ ডিছকাউণ্ট হ'ব পাৰে। গতিকে আপোনালোকে এইবোৰ কোম্পানী নজৰত ৰাখিব আৰু যদি আপোনালোকে আপোনাৰ পৰ্টফলিঅ'ত SIP মোডত এইবোৰ কোম্পানী কিনে নিশ্চয় লং টাৰ্মত আপোনালোকে ভাল ৱেল্থ জেনেৰেট কৰিব পাৰিব। প্ৰথম কোম্পানীটো হ'ল LTTS, যিটো এটা IT মিড কেপ কোম্পানী। এতিয়া এই কোম্পানীটো 3613 ৰুপিছত ট্ৰেড হৈ আছে আৰু ইয়াৰ RSI ভেলু এতিয়া 36, গতিকে ডিছকাউণ্ট প্ৰাইজত আছে। এটা হাই গ্ৰথ কোম্পানী, আপোনালোকে এই কোম্পানীটো নজৰত ৰাখিব পাৰে। নেক্সট আজিৰ কোম্পানীটো হ'ল LTI Mindtree, যিটো কেইদিনমান আগতে Mindtreeৰ লগত মাৰ্জ হৈছে আৰু এতিয়া 4200ৰ ওচৰে পাজৰে এই কোম্পানীটো ট্ৰেড হৈ আছে আৰু RSI ভেলু 36, এটা ডিছকাউণ্ট প্ৰাইজত আপোনালোকে এই কোম্পানীটো পাই আছে। এইটো এটা মিড কেপ IT কোম্পানী, যদিও মাৰ্জ হোৱাৰ পিছত ইয়াৰ মাৰ্কেট কেপ বাঢ়ি গৈছে আৰু কেইবছৰমান পিছত হয়তো এইটো লাৰ্জ কেপত পৰিণত হ'ব। গতিকে আপোনালোকে এই কোম্পানীটো নজৰত ৰাখিব পাৰে। নেক্সট কোম্পানীটো হ'ল ইনফোএজ, যিটো আমি nowe.com বুলি কওঁ। এই কোম্পানীটো এতিয়া 3690 ৰুপিছত ট্ৰেড হৈ আছে আৰু বহুত দিনৰ পৰা এই কোম্পানীটো ডিছকাউণ্টতে আছে। এতিয়া RSI ভেলু 31 আৰু এটা হাই গ্ৰথ কোম্পানী, ইণ্টাৰনেট কোম্পানী বুলি আমি ক'ব পাৰোঁ। যদি ইণ্টাৰনেট জড়িত কোম্পানী আপোনালোকে বিচাৰিছে তেতিয়াহ'লে ইনফোএজ বা nowe.com আপোনালোকে নজৰত ৰাখিব পাৰে। লং টাৰ্মত নিশ্চয় এই কোম্পানীটোৱে আপোনাক ভাল ৱেল্থ জেনেৰেট কৰি দিব। নেক্সট কোম্পানীটো হ'ল পিডিলাইট, এটা কনচিষ্টেণ্ট কোম্পানী, যিটোৱে ইনভেষ্টৰক বহুত প্ৰফিট অলৰেডি কৰি দিছে। এতিয়া 25 ৰুপিছত আছে, এটা ছাপৰ্ট জোনত আছে আৰু RSI 39। এই কোম্পানীটোৱে নিশ্চয় আপোনাক লং টাৰ্মত ভাল প্ৰফিট কৰি দিব। গতিকে আশা কৰিছোঁ পিডিলাইট আপোনালোকে নজৰত ৰাখিব আৰু আপোনাৰ পৰ্টফলিঅ'ত লাহে লাহে এড কৰিব পাৰিব। যদি আপোনালোকে আৰু কেইদিনমান ৰখে তেতিয়াহ'লে ৰখিব পাৰে, কাৰণ ৰিজাল্ট ছিজন আহি আছে। ৰিজাল্ট ছিজনৰ পিছত হয়তো এইবোৰ কোম্পানী ইয়াতকৈও বেছি ডিছকাউণ্টত আপোনালোকে পাব পাৰে, কিন্তু কিছুমান লেভেল আছে, সেই লেভেলবোৰত আপোনালোকে লাহে লাহে আপোনাৰ পৰ্টফলিঅ'ত ষ্টক এড কৰি গৈ থাকিব পাৰে। নেক্সট কোম্পানীটো হ'ল আৰটি ইণ্ডাষ্ট্ৰী, এটা কেমিকেল কোম্পানী, যিটো এতিয়া 600 ৰুপিছত ট্ৰেড হৈ আছে আৰু ইয়াৰ RSI ভেলু 31, এইটো ডিছকাউণ্টত আছে। গতিকে লং টাৰ্মত এই কোম্পানীটো আপোনালোকক ভাল প্ৰফিট দিব। গতিকে আপোনালোকে এই কোম্পানীটো নজৰত ৰাখিব পাৰে। ইয়াৰ পিছৰ কোম্পানীটো হ'ল ফাইনোটেক্স কেমিকেল, এটা কেমিকেল স্মল কেপ কোম্পানী। 243 ৰুপিছত এতিয়া ট্ৰেড হৈ আছে আৰু RSI ভেলু 34। এই কোম্পানীটো এটা হাই গ্ৰথ কোম্পানী, আপোনালোকে নজৰত ৰাখিব পাৰে। নেক্সট কোম্পানীটো হ'ল আৱাজ ফাইনেন্স, এটা হোম ফাইনেন্স কোম্পানী। এতিয়া 1755 ৰুপিছত ট্ৰেড হৈ আছে আৰু RSI এতিয়া 30, গতিকে এটা ডিছকাউণ্ট প্ৰাইজত আপোনালোকে পাই আছে। এটা হাই গ্ৰথ কোম্পানী, নজৰত ৰাখিব পাৰে। নেক্সট কোম্পানীটো হ'ল এটা পাৱাৰ ছেক্টৰ কোম্পানী, আদানী পাৱাৰ। 283 ৰুপিছত এতিয়া ট্ৰেড হৈ আছে আৰু RSI 38। এটা আদানী গ্ৰুপৰ কোম্পানী, আপোনালোকে এই কোম্পানীটো নজৰত ৰাখিব পাৰে। এতিয়া ডিছকাউণ্টত আছে, যদি 250 ৰুপিছৰ ওচৰে পাজৰে পায় আপোনালোকে নিশ্চয় লং টাৰ্মত এই কোম্পানীটোৱে আপোনাক ৱেল্থ জেনেৰেট কৰি দিব। গতিকে নজৰত ৰাখিব পাৰে। নেক্সট কোম্পানীটো হ'ল এফএল ইণ্ডিয়া, আন এটা ইণ্টাৰনেট কোম্পানী, যিটো এতিয়া 1055 ৰুপিছত ট্ৰেড হৈ আছে আৰু RSI ভেলু 38। এটা হাই গ্ৰথ কোম্পানী, আপোনালোকে এইটো আপোনাৰ পৰ্টফলিঅ'ত লাহে লাহে এড কৰিব পাৰে। 1000ৰ ওচৰে পাজৰে পালে নিশ্চয় আপোনাক লং টাৰ্মত ভাল প্ৰফিট জেনেৰেট কৰি দিব। নেক্সট কোম্পানীটো হ'ল আদানী উইলমাৰ, যেটা FMCG কোম্পানী, এটা হাই গ্ৰথ FMCG বুলি ক'ব পাৰোঁ। এতিয়া 568 ৰুপিছত ট্ৰেড হৈ আছে। যদি আপুনি 500ৰ পৰা 550 ৰুপিছৰ ভিতৰত পায়, এই কোম্পানীটো লাহে লাহে
আপোনাৰ পোৰ্টফলিঅ' এড কৰিব পাৰে। এতিয়া RSI ভেলু 41, গতিকে ডিছকাউণ্টতে আছে। তথাপিতো যদি আপোনালোকে ৰিজাল্টলৈকে ৰখে তেতিয়াহ'লে ৰখিব পাৰে। ৰিজাল্ট আৰু কেইদিনমান পিছত ষ্টাৰ্ট হ'ব, গতিকে ৰিজাল্ট দিয়াৰ পিছত কোৱাৰ্টাৰ ৰিজাল্ট ডিক্লেয়াৰ হোৱাৰ পিছত আপোনালোকে নিশ্চয় ইয়াতকৈ হয়তো কমত পাব পাৰে। কিছুমান কোম্পানী ইয়াতকৈ ডিছকাউণ্টলৈকে নাযাবও পাৰে, কিন্তু যাবও পাৰে। গতিকে আপোনালোকে ৰিজাল্টলৈকে ৰখিব পাৰে, নাইবা লাহে লাহে SIP মোডত ইনভেষ্ট কৰিব পাৰে। নেক্সট কোম্পানীটো হ'ল দীপক নাইট্ৰেট, এটা আন কেমিকেল কোম্পানী। 1939 পিছত এতিয়া ট্ৰেড হৈ আছে। RSI ভেলু 34, এটা হাই গ্ৰথ কেমিকেল কোম্পানী, গতিকে এই কোম্পানীটো আপোনালোকে নজৰত ৰাখিব পাৰে। নেক্সট কোম্পানীটো হ'ল কেম্পছ, এটা মিউচুৱেল ফাণ্ড মেনেজমেণ্ট কোম্পানী, যিটো লং টাৰ্মত অলৰেডি ইনভেষ্টৰক বহুত টকা ৱেল্থ জেনেৰেট কৰি দিছে। এতিয়া 2220 ৰুপিছত ট্ৰেড হৈ আছে আৰু RSI 47। যদি ৰখে ৰিজাল্টলৈকে ৰখিব পাৰে, নাইবা এটা লেভেলত আছে এতিয়া, ইয়াৰ পৰা হয়তো ওপৰলৈকেও যাব পাৰে। গতিকে লাহে লাহে আপোনালোকে ইনভেষ্ট ষ্টাৰ্ট কৰিব পাৰে। নেক্সট কোম্পানীটো হ'ল এভিনিউ ছুপাৰ মাৰ্ট, যিটো ডি মাৰ্ট বুলিও জানো। 3845 ৰুপিছত ট্ৰেড হৈ আছে, গতিকে 3750 বা 3500 ৰুপিছত যদি আপোনালোকে এই কোম্পানীটো পায়, তেতিয়াহ'লে লং টাৰ্মত বহুত ভাল প্ৰফিট দিব। আৰু এইটো লেভেলো ভাল, এতিয়া 3845 ৰুপিছত আছে। আপোনালোকে লাহে লাহে ইনভেষ্টমেণ্ট কৰিব পাৰে। RSI 39, এটা হাই গ্ৰথ কোম্পানী, গতিকে লং টাৰ্মত নিশ্চয় আপোনাক ৱেল্থ জেনেৰেট কৰি দিব। নেক্সট কোম্পানী এটা পেইণ্ট ছেক্টৰৰ কোম্পানী, বাজাজ পেইণ্ট। এতিয়া 569 ৰুপিছত ট্ৰেড হৈ আছে। RSI ভেলু 32, হেভি ডিছকাউণ্টত পাই আছে। যিহেতু UK বা আন ফৰেন কাণ্ট্ৰিবোৰত মাৰ্কেট এতিয়া ইমান ভাল নহয়, কাৰণ বহুত ইনফ্লেশ্যন নাইবা ইউক্ৰেইন ৰাছিয়াৰ যুদ্ধৰ কাৰণে অলৰেডি ফৰেন কাণ্ট্ৰিবোৰত বেছি ভাল ইনকাম হৈ থকা নাই, আৰু তাৰ ফলত এই কোম্পানীটো যিহেতু বাহিৰত বেপাৰ বেছি আছে, এতিয়া ডিছকাউণ্টত পাই আছে। গতিকে আপোনালোকে লং টাৰ্মত যদি এই কোম্পানীটো হোল্ড কৰে, নিশ্চয় প্ৰফিট পাব। নেক্সট এটা কোম্পানী হ'ল ইনফোচিছ, IT লাৰ্জ কেপ কোম্পানী। এতিয়া 1449 ৰুপিছত ট্ৰেড হৈ আছে। আপোনালোকে 1400 ওচৰে পাজৰে পালে কোম্পানীটো লং টাৰ্মত আপোনালোকক প্ৰফিট দিব। আৰু এতিয়া RSI ভেলু অনলি 31, গতিকে এতিয়াও আপোনালোকে এই কোম্পানীটোত ইনভেষ্ট কৰিব পাৰে। নেক্সট কোম্পানীটো হ'ল টাটা কনজিউমাৰ, আন এটা FMCG কোম্পানী, হাই গ্ৰথ FMCG। 762 ৰুপিছত ট্ৰেড হৈ আছে। 750 ৰুপিছত যদি পায় আপোনালোকে, বা এই প্ৰাইজতো যদি আপোনালোকে ইনভেষ্ট কৰিব বিচাৰে, কৰিব পাৰে। RSI এতিয়া 36 ৰুপিজ। গতিকে নেক্সট হ'ল এটা EV ছেক্টৰৰ কোম্পানী, টাটা মটৰ্ছ। আপোনালোকে জানেই হয়তো, বহুতে EV কাৰ এই কোম্পানীটো ইউজ কৰি আছে। এই কোম্পানীটোৱে এতিয়া EV কাৰ অলৰেডি লঞ্চ কৰিছে, বহুতকেইখন EV কাৰ মাৰ্কেটত চলি আছে। আৰু যদি আপোনালোকৰ EVৰ ছেক্টৰৰ ওপৰত বিশ্বাস আছে, তেতিয়াহ'লে এই কোম্পানীটো লং টাৰ্মৰ কাৰণে আপোনালোকে কিনিব পাৰে। 382 ৰুপিছত ট্ৰেড হৈ আছে। RSI 35, কিন্তু মনত ৰাখিব, যদি আপোনালোকে EVৰ ওপৰত বিশ্বাস নাই, নাইবা এটা লছ মেকিং কোম্পানীত যদি আপোনালোকে ইনভেষ্ট কৰিব নিবিচাৰে, তেতিয়াহ'লে এই কোম্পানীটো আপোনালোকে স্কিপ কৰিব পাৰে। কাৰণ টাটা মটৰ্ছ এতিয়াও এটা লছ মেকিং কোম্পানী, এতিয়াও প্ৰফিটত অহা নাই। যদিও আমি ভাবি আছোঁ ফিউচাৰত প্ৰফিটত আহিব, আৰু আপুনিও যদি ভাবে তেতিয়াহ'লে এই কোম্পানীটো নজৰত ৰাখিব পাৰে। নেক্সট কোম্পানীটো হ'ল বাজাজ ফিনচাৰ, এটা হাই গ্ৰথ কোম্পানী, যিটো কোম্পানীয়ে আপোনালোকক লোন দিয়ে আৰু বহুত প্ৰফিট অলৰেডি ইনভেষ্টক কৰি দিছে। এটা হাই গ্ৰথ কোম্পানী যদি আপোনালোকে কিনিব বিচাৰে, এতিয়া RSI অনলি 29, 1430 ৰুপিছত এতিয়া ট্ৰেড হৈ আছে। যদি আপোনালোকে 1300 বা 1400 ওচৰত পায় এই কোম্পানীটো, লং টাৰ্মত নিশ্চয় আপোনাক প্ৰফিট কৰি দিব। গতিকে এই কোম্পানীটো নজৰত ৰাখিব পাৰে। নেক্সট কোম্পানীটো হ'ল কোটাক মহিন্দ্ৰা, এটা বেংকিং ছেক্টৰ কোম্পানী। 1788 ৰুপিছত এতিয়া ট্ৰেড হৈ আছে। RSI 30। যিহেতু কোটাক মহিন্দ্ৰা, HDFC, ICICI আৰু এক্সিছ বেংক, এই চাৰিটা মই অলৰেডি বহুবাৰ আমাৰ চেনেল ট্ৰেণ্ডিবুলছন ডালচিটত আলোচনা কৰিছোঁ। আজি আকৌ কোটাক মহিন্দ্ৰা বেংকৰ বিষয়ে ক'বলৈ ওলাইছোঁ। কোটাক মহিন্দ্ৰা বেংক এই চাৰিটাৰ ভিতৰত আজি লোৱাৰ মেইন উদ্দেশ্যটো হ'ল, বাকী চাৰিটা কোম্পানী অলৰেডি 2022ত প্ৰফিট বহুত দিছে, গতিকে সেইকেইটা কোম্পানী হয়তো অকণমান ৰখিব পাৰে, কিন্তু কোটাক মহিন্দ্ৰা বেংক এতিয়াও ওপৰলৈকে যোৱা নাই। এই 1700 to
1800 বা 1900 ওচৰে পাজৰে ট্ৰেড হৈ আছে গতিকে এই কোম্পানীটো হয়তো 2023 ভাল প্ৰফিট আপোনালোকক দিব এটা ভাল ৰেঞ্জত আছে RSI 30 গতিকে এই কোম্পানীটো আপোনালোকে নজৰত ৰাখিব পাৰে আজিৰ শেষৰ কোম্পানী বাজাজ ফাইনেন্স এটা আকৌ লোন দিয়া কোম্পানী যিটো ফাইনেন্স সেক্টৰত কাম কৰে 5985 रुपीसত ট্ৰেড হৈ আছে যদি আপোনালোকে 550 বা 5750 रुपीसৰ ভিতৰত পায় এই কোম্পানীটো লং টাৰ্মত প্ৰফিট দিব বুলি মই আশা কৰিছো অনলি 25 RSI গতিকে আপোনালোকে নিশ্চয় ডিসকাউন্টতে পাই আছে আৰু লং টাৰ্মত এই কোম্পানীটো অলৰেডি ইনভেষ্টৰক প্ৰফিট কৰি দি আহিছে আৰু ফিউচাৰটো এই কোম্পানীটো নিশ্চয় প্ৰফিট দিব গতিকে আশা কৰিছো আপোনালোকে এতিয়ালৈকে ভিডিওটো চাই আছে আৰু যদি চাই আছে নিশ্চয় আপোনালোকে উপকৃত হ'ব আৰু আমাৰ চেনেল টেন্ডিবুলছন দালালচিত যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি দিব আৰু যদি ভিডিওটো চাই আপোনালোকে ভাল পাইছে তেতিয়াহলে লাইক কৰিব আৰু আপোনালোকৰ মন্তব্য যদি কিবা দিব বিচাৰে তেতিয়াহলে বা আমাক যদি কিবা কোৱেশ্চন সুধিব বিচাৰে আমাক কমেন্ট সেকশনত জনাব পাৰে গতিকে আজিলৈ ইমানেই ফিউচাৰত আকৌ নতুন ভিডিও লৈ আপোনালোকৰ মাজলৈকে আহিম ধন্যবাদ